রাষ্ট্রীয় সেবা আঁচনির অধীন বৰপথাৰ জুনিয়র কলেজে ন শিঙিমারি গাঁওখন পাঁচ বছৰৰ কাৰণে বাছি লয়। মহাবিদ্যালয়খনৰ অধ্যাপক অধ্যাপিকাসকলৰ লগতে প্ৰায় এশ স্বেচ্ছাসেৱকসেৱীয়ে এই আঁচনিত যোগদান কৰি পাঁচ জুনৰ পৰা দহ জুনলৈকে গাঁওখনৰ বিভিন্ন অঞ্চলত গছপুলি ৰোপণ, শাৰীৰিক ব্যায়ামৰ প্ৰশিক্ষণকে ধৰি বিভিন্ন আঁচনি হাতত লয়। পাঁচ দিনৰ অন্তত দহ জুনৰ দিনা ন শিঙিমাৰি প্ৰাথমিক বিদ্যালয়ত সামৰণি অনুষ্ঠানটি অনুষ্ঠিত কৰা হয়। এই উপলক্ষে বৰপথাৰ কনিষ্ঠ মহাবিদ্যালয়ৰ স্বেচ্ছাসেৱকসেৱীসকলে বিভিন্ন জাতি জনজাতিৰ কৃষ্টি প্ৰদৰ্শন কৰে। বৰপথাৰ কনিষ্ঠ মহাবিদ্যালয়ৰ অধ্যক্ষা ডক্টৰ দীপামণি কোচভৰালীয়ে অনুষ্ঠানটি পৰিচালনা কৰাৰ লগতে অধ্যাপিকা মৃদুস্মিতা ৰাজখোৱাই অনুষ্ঠানটিৰ বিষয়ে ব্যাখ্যা কৰে। সৰুপথাৰৰ পৰা পৰাণ গোস্বামীৰ ৰিপৰ্ট, অসম আদিত্য।